চিপাঝাৰ মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ তৰফৰ পৰা আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ হোৱাট ইজ ট্ৰেন্সফিউশ্যন টিচু এণ্ড হোৱাট আৰ দ্য ডেয়াৰ ফাংচনছ চ' ৱেলকাম অল টু দ্য ডিপাৰ্টমেণ্ট অফ বটনি চিপাঝাৰ কলেজ এণ্ড টুডে উই আৰ গোয়িং টু ডিছকাছ হোৱাট ইজ ট্ৰেন্সফিউশ্যন টিচু এণ্ড হোৱাট আৰ দেয়াৰ ফাংচনছ ট্ৰেন্সফিউশ্যন টিচু কি হয় আৰু ইয়াৰ কামবোৰনো কি চ' হোৱাট ইজ ট্ৰেন্সফিউশ্যন টিচু The tissue immediately surrounding at least part of the vascular bundles in the leaves of gymnosperms, for example, pinus, is known as the transfusion tissue. অৰ্থাৎ যদি কোনো জিমনোস্পাৰ্মৰ নগ্নবীজী উদ্ভিদৰ ক্ষেত্ৰত যেনে চাইকাছ বা পাইনাছৰ ক্ষেত্ৰত সিহঁতৰ লিফৰ ভাস্কুলাৰ বাণ্ডল অৰ্থাৎ সংবহন কলাৰ যদি এটা পাৰটো আৱৰি এটা কোষৰ এক তৰপ লেয়াৰৰ দৰে তৰপ এটা থাকে তেতিয়া আমি তাক ক'ম ট্ৰেন্সফিউশ্যন টিচু চ' ট্ৰেন্সফিউশ্যন টিচু ইজ ওৱান অফ দ্য মষ্ট কনস্পিকুৱাছ ফিচাৰ্ছ অফ দ্য পাইন নেডলছ এণ্ড চাইকাছ লিফলেট একৰ্ডিং টু হাবাৰ ট্ৰেন্সফিউশ্যন ট্ৰেকাইডছ এণ্ড ট্ৰেন্সফিউশ্যন পেৰেনকাইমা চেলছ ফৰ্ম এ কমপ্লেক্স ইণ্টাৰকানেক্টেড চিষ্টেম এণ্ড দ্য মেইন ফাংচন অফ দিছ চিষ্টেম ইজ দ্য কণ্ডিশ্যন অফ কণ্ডাকশ্যন অফ ৱাটাৰ এণ্ড ফুড মেটেৰিয়েলছ ৱেৰ চিফলি বিটুইন দ্য মিজোফিল টিচু এণ্ড দ্য ভাস্কুলাৰ বাণ্ডল গতিকে দেখা গ'ল যে হোৱাট ইজ দ্য ফাংচনছ অফ ট্ৰেন্সফিউশ্যন টিচু ইট ইজ দ্য মেইন ফাংচন ইজ দ্য কণ্ডাকশ্যন অফ ৱাটাৰ এণ্ড ফুড মেটেৰিয়েল অৰ্থাৎ পানী আৰু ফুড মেটেৰিয়েল অৰ্থাৎ খাদ্যৰ সৰবৰাহ কৰাই হৈছে ট্ৰেন্সফিউশ্যন টিচুৰ মুখ্য কাম কিয়নো আমি চাইকাছ বা পাইনাছৰ লিপবোৰত দেখা যায় পাইনৰ যিবিলাক নিডল বুলি কোৱা হয় নহয় জানো আৰু চাইকাছৰ লিপবোৰ কেনেকুৱা যে সেইবিলাক লিফলেট সেইবিলাকো নিডলৰ নিচিনা বেজীৰ নিচিনা জোঙা জোঙা তাতে কোনো ধৰণৰ বাইফাৰ্কেশ্যন বা ডাইকটমাছ ব্ৰাঞ্চিং কোনো ধৰণৰ ৰেটিকুলেট ভেনিশ্যনছ পোৱা নাযায় সেয়েহে মাজত কি পোৱা যায় মাত্ৰ এটা উচ্চ সংবহন কলা অৰ্থাৎ মাত্ৰ এটা ওৱান জাষ্ট বাণ্ডল অফ ভাস্কুলাৰ বাণ্ডল is present in cycas or pinus needles so in that case it is there is a need for translocation or transportation of water throughout the leaf and to the other parts of the plant so tene khetrot patur baki ongkho loyo pani aru khaddo horobara korar eta system thakibo lagibo jehetu tate kono dhoronor veins nai jehetu tate kono dhoronor ভাস্কুলাৰ বাণ্ডলছ নাই কোনো ধৰণৰ হীৰা উপহীৰা নাই সেইকাৰণে তেনেধৰণৰ নিডল লাইক লিভছবিলাকত কি পোৱা যায় ট্ৰেন্সফিউশ্যন টিচু পোৱা যায় চেৰাউণ্ডিং দ্য ভাস্কুলাৰ বাণ্ডলছ অৰ ইট মাইট প্ৰেজেণ্ট নিয়াৰ দ্য এণ্ডোডাৰ্মিছ চ' সেই ট্ৰেন্সফিউশ্যন টিচুখিনিয়েই মানে এটা স্পঞ্জৰ নিচিনা কাম কৰে যে ভাস্কুলাৰ বাণ্ডলৰ পৰা পানীখিনি শুহি আন আন অংশলৈ বিয়পাই দিয়ে এতিয়া আমি চাওঁ যে হোৱাট আৰ দ্য parts of transfusion tissue actually it made up of two parts two components one is transfusion tracheid and another is transfusion parenchyma cells so transfusion tracheids bur ki hoy they are non living cells and having thick and lignified walls with conspicuous bordered pits they are abundant close to the vascular bundles it helps in lateral conduction in leaflet as there are no side veins in cycas or পাইনাছ লিফলেট যিটো মই এইমাত্ৰ কৈছোঁ যে ট্ৰেন্সফিউশ্যন ট্ৰেকাইটছবিলাক হৈছে দে আৰ থিক লিগনিফাইড এণ্ড দে আৰ ডেড চেলছ সিহঁতে কি কৰে ভাস্কুলাৰ বাণ্ডলৰ ওচৰত থাকে জাইলেম আৰু ফ্লোয়েমৰ আৰু পাতটোৰ আন আন অংশলৈ পানীৰ সৰবৰাহ কৰে আনটো অংশ হৈছে ট্ৰেন্সফিউশ্যন পেৰেনকাইমা চেলছ এই কোষবিলাক কিন্তু লিভিং হয় দে আৰ নট ডেড চেলছ But they have lignified cell walls and they have resin and tannin-like substances might be deposited in those parenchyma cells. And they are abundant close to the endodermis. Here they are vascular bundle usurat na thake, kut thake, endodermis or he usurat thake. And here the main kam is conduction of water minerals and the function is translocation of food from mesophyll to phloem. So here the is mainly conduction of ট্ৰেন্সলোকেশ্যন অফ ফুড ট্ৰেন্সফিউশ্যন ট্ৰেকাইডৰ কাম হৈছে কণ্ডাকশ্যন অফ ৱাটাৰ আৰু পেৰেনকাইমাখিনিৰ কাম হৈছে ট্ৰেন্সলোকেশ্যন অফ ফুড ইয়াতে মই দুটা
ডায়াগ্রাম দেখাইছো, এটাটো হাতেৰে অঁকা ডায়াগ্রাম। ইয়াতে তোমালোকে দেখিবলৈ পাইছা যে ইয়াতে চোৱা, এইটো হৈছে, এই দুটা হৈছে, এইটো চেণ্ট্ৰেল ভাস্কুলাৰ বান্দল। ইট ইজ মেড আপ অফ টু বান্দলছ এণ্ড দিজ আৰ দ্য জাইলেমছ, এণ্ড ৰেড কালাৰ ইজ দ্য জাইলেম এণ্ড ব্লু কালাৰ ইজ দ্য ফ্লোয়েম। চ' এইটো হৈছে ভাস্কুলাৰ বান্দল, এটা বা দুটা ভাস্কুলাৰ বান্দল চেণ্ট্ৰেলি থাকে নিডল, যদি আমি নিডলটোক টি এছ কৰোঁ অৰ্থাৎ ট্ৰেন্সভাৰ্ছ ছেকশ্যন কৰোঁ, পথালিকৈ যদি কাটো, তেতিয়া মাজত আমি এনেধৰণে দুটা বা এটা ভাস্কুলাৰ বান্দল দেখিবলৈ পাম। ইয়াৰ ওচৰত যিখিনি থাকিব, এইখিনি হৈছে ট্ৰেন্সফিউচন ট্ৰেকাইটছ, এইবোৰ দেখিছা নহয়, ট্ৰেন্সফিউচন ট্ৰেকাইটছ, যিখিনি এছ'চিয়েটেড উইথ দ্য ভাস্কুলাৰ বান্দলছ। এইখিনি হেৰি হৈছে জাইলেম, আন এইখিনি হৈছে ফ্লোয়েম, আৰু এইখিনি হৈছে ট্ৰেন্স, এইবিলাক হৈছে স্ক্লেৰেনকাইমা চেলছ। চ' এই ভাস্কুলাৰ বান্দলত এছ'চিয়েট হৈ থকাখিনিক আমি কি ক'ম, ট্ৰেন্সফিউচন ট্ৰেকাইটছ। আৰু এইখন হৈছে এণ্ডোডাৰ্মিছ, এণ্ডোডাৰ্মিছৰ ওচৰে ওচৰেও এইবিলাক ৰঙা ৰঙা কোষ কিছুমান থাকিব তৰপে তৰপে, সেইখিনি হৈছে ট্ৰেন্সফিউচন পেৰেনকাইমা। এই ইমেজটো এটা মই দিছোঁ ইয়াতে, যে ইয়াতে নেচাৰ মাইক্ৰস্কোপ ফটো ভিডিঅ' .com-ৰ পৰা লোৱা হৈছে তেওঁলোকৰ পৰা। চ' ইয়াতে মই মেনশ্যনো কৰিছোঁ, চ' ইয়াতে বৰ ধুনীয়াকৈ দেখা গৈছে যে ইয়াতে এপিডাৰ্মিছ হাইপ'ডাৰ্মিছ এইবিলাক নিডলটো ধুনীয়াকৈ টি এছ কটা গৈছে, চ' ট্ৰেন্সভাৰ্ছ ছেকশ্যন লোৱা হৈছে। ত' এইটো হৈছে ভাস্কুলাৰ বান্দল, ভাস্কুলাৰ বান্দলত আমি দুটা বান্দল দেখা পাইছোঁ এই ইয়াতে দেখাৰ নিচিনাই, এইবোৰ জাইলেম ফ্লোয়েম হয়, জাইলেমছ এণ্ড এইবিলাক স্ক্লেৰেনকাইমা চেলছ থাকে। এতিয়া চোৱা, এইখিনি হৈছে ট্ৰেন্সফিউচন টিছু, যিখিনি এছ'চিয়েটেড উইথ দ্য ভাস্কুলাৰ বান্দলছ, এইবোৰ পেৰেনকাইমা, ট্ৰেন্সফিউচন পেৰেনকাইমা। আৰু এইবিলাক যিবিলাক তোমাৰ এইখন এণ্ডোডাৰ্মিছ হয় ন, এই ৰাউণ্ডখন এণ্ডোডাৰ্মিছ, এণ্ডোডাৰ্মিছৰ ওচৰত যিখিনি লাগি আছে সেইখিনি হৈছে ট্ৰেন্সফিউচন ট্ৰেকাইটছ, ট্ৰেন্সফিউচন পেৰেনকাইমা, চৰি, এইখিনি ট্ৰেন্সফিউচন পেৰেনকাইমা আৰু ভাস্কুলাৰ বান্দলৰ ওচৰত থকাখিনি ট্ৰেন্সফিউচন ট্ৰেকাইট। গতিকে এয়া হ'ল তোমালোকৰ ট্ৰেন্সফিউচন টিছু। তোমালোকে, আমি আলোচনা কৰিলোঁ যে কি হয় ট্ৰেন্সফিউচন টিছু, ইয়াৰ কম্পনেণ্টছ কি কি হয় আৰু ইয়াৰ ফাংচনছ কি কি হয়। চ' ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।